Hey, monogol, welcome to a fresh new episode of my vlog. Azir vlog to kiya already thumbnail sa gom paise. This is the continuation of jitu notun ke marambho korisu about talking about love, relationships and breakup. We are part 1 already. Ahi gose part 1 or link in the description of dia ase. Jodi part 1 suwa nai sai lua. Tetia hai ei part 2 buji paba. Itu about how to maintain a relationship after love karan breakup se ka bohur hoi jae na. So let's begin where we left off and let's start now. End of chapter number 2, that is why breakup happens. Now coming to the next chapter, that is chapter 3, relationship, how to maintain a relationship. At a relationship kenege maintain hoy a love ho joar pisotu ketebo breakup ho jay hoy na. So and love hoar pisot he relationship to kenege maintain korile relationship to art bahi bahi goi thakibo ar tumalake gomei na baba aro breakup checkup to bade dia ekwe na hoy. So please listen to it very carefully, okay? So love, now that you are in love, ki ahibo lage baro kwa ki ahibo lage relationship? No, now understanding. Okay, please don't mind my handwriting. I'm more spelling bhul hobo pare, so I'm really sorry. So now that you are in love, you are in real love and you really want to be with that person, so understanding is really important. Etia understanding, it's not about friendship and all. Friendship or tumalko jekhani confusion asile, jekhani freeness hobologi asile, ekhani sob tumalko hol. But now you have to understand that person. Now etia kisumane ki kore etia mane ei lover pasote hey boyfriend to habi buli kobole arambho kore etu mor poti hobo moi tomar potni. No, etiao he stage to aha nai. Don't go so fast. Iman fast gole it will not remain like this. Because gutekhini ekeloge hoi gole ekeloge gutekhini pai gole ekeloge gutekhini jodi ami khai jo 5 dahona khabo bonna, right? So take your time. Now understanding, a understanding point tut tumalokor main jitu motive hobo he motive tu hobo je how that person is reacting to love. He person tu lovok keneke react kori ase. If he is maintaining the love relationship in a modest way or not, in the mane ki bolu polite way or not, tumalake itu hitu kotha manisane nai, tumar kotha hi hunisane nai, tumi tar kotha hunisane nai, or tumi tak beshi domon koribo bisarisa niki, ba hi tumak domon koribo bisarisa niki, ba tumalokor kothat kiba clash aise niki, ba hiotor family jodi tumar kotha gom paise, ba tahator family jodi tumar kotha gom paise tena hole kiba problem aise niki, ba tar kiba work related depression ase niki, tar kiba study related depression ase niki, tar belek family bilakor logot tar relationship kiba kharab hoise niki, tar jikheni internally tar jikheni lifeot hoi ase mane jikheni bhitorua kotha jikheni hoyto hi tumak friendshipot hi kobo par nasile, because he was not comfortable, he was not confident je ekhini kotha tumak jodi hi koi die ba tai koi die he kotha khini tumi lobane nai, or maybe tumi reject kori diba niki, hi hetu bhoyot hoyto kisuman kotha tumar par lukuai thobo pare. So he internal jikheni tar problem ba jikheni tar kotha he khini kotha ei internal understanding or underot ahi jay, aro he khini kotha janato bahut bahut important, because ei kotha khini jodi na jana tena hole next স্টেপত তোমালোকৰ বহুত প্ৰব্লেম হ'ব পাৰে। চ' ইয়াত প্ৰপাৰলি মই ক'বলৈ গ'লে একচুৱেলি ৱৰ্ডটো হ'ব লাগিছিলে ইণ্টাৰনেল আণ্ডাৰষ্টেণ্ডিং। ইণ্টাৰনেল আণ্ডাৰষ্টেণ্ডিং ইজ ৰিয়েলি ইম্পৰ্টেণ্ট, বিকজ মানুহৰ ফেচত মানুহে হাঁহি থাকিব পাৰে, বাট ইউনো ভিতৰত দুখ হ'ব পাৰে। চ' ভিতৰুৱা যিখিনি কথা সেই কথাখিনি বুজাটো ইয়াত বহুত ইম্পৰ্টেণ্ট, চ' ডেট ইউ কেন টেক দ্য ৰিলেশ্যনশ্বিপ টু দ্য নেক্সট লেভেল। অ'কে, চ' নাও যিহেতু ইউ now understand him internally, right? So now next point to ki hobo pare, next duta tinta point basi ase, eta hol relationship, eta hol commitment, eta hol sacrifice. Commitment aibo, right? No, relationship. Etia hebo relationship, yes, thik bujisa. Etia you can say that you guys are in a relationship, because now you have everything
to be in a relationship. You have likeness, attraction, friendship, you have love, you have internal understanding, you are now in a serious relationship. মানে মানুহে কয় ন যে মই ৰিলেশ্যনশ্বিপত আহিলোঁ ফেচবুকত দিওঁ নেকি য়েছ নাও তোমালোকে অপেন কৰিব পাৰা বিকজ নাও ইউ হেভ এভৰিথিং ডেট এ ৰিলেশ্যনশ্বিপ ৱান্ট এটা ৰিলেশ্যনশ্বিপক যিমানখিনি বস্তু লাগে সকলোখিনি তোমালোক দুটাৰ মাজত এতিয়া আহি গ'ল ইউ আৰ ফুলফিল্ড নাও টু টেল পিপল অৰ টু টেল ইয়ৰ পেৰেণ্টছ অলছ' টু টেক দ্য নেক্সট লেভেল ইফ ইউ ৱান্ট টু টেক ইট তোমালোকে এতিয়া অপেন আপ হ'ব পাৰা ডেট ইউ আৰ ইন ৰিলেশ্যনশ্বিপ বিকজ তোমালোকে আণ্ডাৰষ্টেণ্ডিং ইণ্টাৰনেল আণ্ডাৰষ্টেণ্ড ফ্ৰেণ্ডশ্বিপ লাভ এভৰিথিং ইজ দেয়াৰ বুজিছানে চ' এতিয়া তোমালোকে ৰিলেশ্যনশ্বিপ বাট ইন এ ৰিলেশ্যন এই ৰিলেশ্যনশ্বিপৰ পইণ্টটোত অহাৰ পাছত হোৱাট ইউ শ্বুড ডু ৰিলেশ্যনশ্বিপ তোমালোকেতো আহি গ'লা এতিয়া তোমালোকে কৈ দিলা বা নক'লেও হোৱাট এভাৰ তোমালোকে এতিয়া ছিৰিয়াছ ৰিলেশ্যনশ্বিপত আহি গ'লা চ' হোৱাট ইউ শ্বুড ডু নাও তোমালোকৰ ইণ্টাৰনেল আণ্ডাৰষ্টেণ্ডিং হৈ গ'ল ৰাইট চ' যেতিয়া তোমালোকে এই কথাটো মানুহক ক'বা বা তোমালোকে নোকোৱাবা হোৱাট এভাৰ নাও মোৰ মতে এইটো দিছ ইজ মাই থিয়ৰি ৰাইট উই আৰ টকিং এবাউট মাই থিয়ৰি চ' এই ৰিলেশ্যনশ্বিপত আই থিংক যেতিয়া তোমালোকে এতিয়া ৰিলেশ্যনশ্বিপত আহি গ'লা ইউ শ্বুড অপেন আপ টু নেক্সট থিংছ মানে হাউ ইউ উইল টেক থিংছ ইন দ্য ফিউচাৰ এতিয়া তোমালোকে ফিউচাৰ প্লেনিংটো আৰম্ভ কৰিব পাৰা যদি তোমালোকে ছিৰিয়াছলি এই ৰিলেশ্যনশ্বিপটোক ল'ম বুলি ভাবিছা মানুহে ফিউচাৰ প্লেনিং এই লাইকনেছ এট্ৰেকশ্যন ফ্ৰেণ্ডশ্বিপতে কৰি দিয়ে নো ডেট ইজ নট কাৰেক্ট এইটো একদম কাৰেক্ট নহয় নাও এতিয়া তোমালোকে যিখিনি তোমালোকৰ ফিউচাৰিষ্টিক থিংকিং এবাউট টেকিং ইয়ৰ ৰিলেশ্যনশ্বিপ টু দ্য নেক্সট লেভেল নাও তোমালোকে এই ৰিলেশ্যনশ্বিপ ষ্টেটটোক তোমালোকে ইউজ কৰিব পাৰা ফিউচাৰ প্লেনিং কৰিবলৈ কাৰণে বিকজ ফিউচাৰ ইজ দ্য নেক্সট ষ্টেপ ৰাইট ফিউচাৰত তোমালোকে কি কৰিবা মে বি ইউ উইল বি গেটিং মেৰিড আফটাৰ টু ইয়াৰ্ছ মে বি ইউ উইল হেভিং চাইল্ড আমি তাত ফুৰিব যাম আমি তাত কৰিম নাও ইউ কেন বিল্ড আপ ইয়ৰ ড্ৰিমছ বিকজ ইউ আৰ ইন এ ছিৰিয়াছ ৰিলেশ্যনশ্বিপ নাও মানুহে বহুত ভুল কৰি দিয়ে মানুহে আগতেই ফিউচাৰৰ কথা পাতিব লাগে ডেট ইজ ৰং ফিউচাৰৰ কথা ইমান সোনকালে পাতিব নালাগে বিকজ ফিউচাৰৰ কথাটো তুমিও নাজানা ময়ো নাজানো বাট ফিউচাৰ কেন বি প্লেনড প্লেন কৰিব পাৰি ৰাইট তেনেকুৱা হ'ব যে নহ'ব সেইটো আমিও নাজানো ফিউচাৰ ইজ নট মানে ষ্টেবল ফিউচাৰটো ষ্টেবল নহয় বাট উই কেন প্লেন ইট চ' ডেট উই ৱণ্ট ষ্ট্ৰাগল ইন দ্য ফিউচাৰ উই কেন হেভ এ হেপি লাইফ অ'কে চ' নাও ইন দ্য ৰিলেশ্যনশ্বিপ ষ্টেটাছ ইউ কেন থিংক এবাউট দ্য ফিউচাৰ চ' কামিং টু দ্য নেক্সট পইণ্ট নাও এতিয়া আহিব কমিটমেণ্ট ভেৰি ইম্পৰ্টেণ্ট বহুত ইম্পৰ্টেণ্ট হয় লাভৰ কাৰণে কমিটমেণ্ট একৰ্ডিং টু মি মোৰ কাৰণেতো এইটো পইণ্ট বহুত ইম্পৰ্টেণ্ট হয় নাও এই কমিটমেণ্টত মানে কি মানুহে কি হয় লাভ কৰাৰ পিছতে কমিটমেণ্ট দি দিছে অ'কে আই উইল গেট মেৰিড টু ইউ এইটো বহুত ডাঙৰ ভুল হয় মানুহে কয় লাভত আছে বাট আই এম কমিটেড টু হিম নো হাউ কেন ইউ বি কমিটেড টু হিম তোমালোকৰ ইণ্টাৰনেল আণ্ডাৰষ্টেণ্ডিং নাই তোমালোকৰ ফিউচাৰ প্লেনিং নাই ফিউচাৰ প্লেনিং মানে ৰিলেশ্যনশ্বিপ তোমালোকে ছিৰিয়াছ হোৱাই নাই এতিয়ালৈকে ইউ আৰ নট ফ'লোয়িং দ্য ষ্টেপছ হাউ কেন ইউ বি কমিটেড ইমান সোনকালে কমিটমেণ্ট আৰু এইটো এটা কাৰণ ব্ৰেকআপ হৈ যায় কেতিয়াবা মানে নো হি ইজ নট কমিটেড সি কমিটমেণ্ট দিব নোৱাৰে সেইটো কাৰণে মই ব্ৰেকআপ দি দিলোঁ এনেকুৱা হয় হয়নে গম পাইছোঁ বিকজ আৰু ষ্টেপছ ফ'ল' কৰাই নাই সিহঁতে ষ্টেপছ ফ'ল' কৰিলেহে এই ষ্টেপছকেইটা ফ'ল' কৰাৰ পিছত কমিটমেণ্ট আহে পিপল ড'ন্ট ন' ডেট চ' নাও ইউ ন' নাও আই এম টেলিং ইউ আই এম শ্বেয়াৰিং মাই নলেজ উইথ ইউ চ' নাও ইউ কেন টেল ডেট পাৰ্চন ডেট ইউ আৰ নাও কমিটেড ইউ উইল বি গেটিং মেৰিড টু ডেট পাৰ্চন ইউ উইল বি হেভিং চাইল্ড উইথ ডেট পাৰ্চন ইউ উইল বি হেভিং ইয়াৰ ফিউচাৰ উইথ ডেট পাৰ্চন এতিয়া তোমালোকে সেই মানুহজনক ক'ব পাৰা যে ইউৰ কমিটমেণ্ট ইন কমিটমেণ্ট এতিয়া কমিটমেণ্টত তোমালোকে এই ষ্টেজটোত এই ষ্টেজটোত তোমালোকে কি কৰাটো ভাল মই সেইটো কৈ দিছোঁ চ' যেতিয়া কমিটমেণ্ট হ'ব ন তেতিয়া ইউ শ্বুড ৰিয়েক্ট এজ এ ফেমিলি ইউ শ্বুড ষ্টাৰ্ট টেকিং কেয়াৰ অফ দেট পাৰ্চন এজ এ ফেমিলি তোমালোকে এটা ফেমিলি মেম্বাৰক কেনেকৈ কেয়াৰ কৰিবা তেনেকৈ তোমালোকে ইটোৱে সিটোক কেয়াৰ কৰিবলৈ আৰম্ভ কৰিব লাগে বিকজ যেতিয়া তোমালোকে মানে বিয়া পাতিব বা হোৱাট এভাৰ মানে যদি হয় তেতিয়া তোমালোকৰ এই কথাখিনি কোনো মানে নিউনেছ নাথাকিব তাৰমানে কথাটো বুজিছানে এণ্ড নিউনেছ নাথাকিলে কি হ'ব ডেট বিকামছ আ হেবিট এটা প্ৰেক্টিকেল থিং টাইপৰ এটা হেবিট হৈ যাব তেতিয়া তোমালোকৰ একো তাৰমানে তোমালোকে ষ্ট্ৰাগল নকৰিবা বিকজ এইটো তোমালোকে অলৰেডি কৰিলাই
যেটা তোমালকে একেলগে থাকিবলে লবা তেতিয়া তোমালকে সব নতুন নতুন লাগিব, ইউনো স্ট্রাগল কৰিবা, টেনশন হ'ব, আৰু বেয়া পাব নেকি ভাল পাব নেকি, সেই প্ৰব্লেমটো তেতিয়া আফটাৰ মেৰেজ বা আফটাৰ কিছুমানে টুগেডাৰ লিভিঙো কৰে আফটাৰ ডেট ষ্টেপ বা লিভিং টুগেডাৰ মানে সেইটো আৰু বিয়া নপতাকে যিটো থাকে। চ' তেতিয়া মানে কি হয় যেতিয়া তোমালোকে একেলগে থাকিবলৈ আৰম্ভ কৰিবা তেতিয়া সেই যিটো মানে নিজৰ মানুহ যেনেকৈ কেয়াৰ লোৱাটো সেই বস্তুবিলাক তাৰমানে তোমালোকৰ কাৰণে হেৰি নহ'ব, মানে নিউনেছ নাথাকিব। অ'কে চলি আছে, নিউনেছটো নাথাকিব। চ' নিউনেছ নাথাকিলে কি তোমালোকে ষ্ট্ৰাগল নকৰিবা। চ' নাও ইউ শ্বুড ৰিয়েক্ট এজ এ ফেমিলি ইন দ্য কমিটমেণ্ট ষ্টেজ। অ'কে ভাল লাগিছেনে ভিডিঅ'টো? লাইক কৰা, লাইক কৰা, লাইক কৰা। আই ন' ভাল লাগিছে, যদি এতিয়ালৈকে চাইছা ইমান লম্বা এটা ভিডিঅ' যদি চাইছা তেনে অবভিয়াছলি। চ' নাও কামিং টু দ্য লাষ্ট পইণ্ট। লাষ্ট পইণ্টটো কি? চেক্ৰিফাইচ। নাও এইটো চবে দেখি এতিয়া বহুত কনফিউজ হ'ব, মই চেক্ৰিফাইচ কিয় লাষ্ট পইণ্টটো কৈছোঁ। না মই এতিয়ালৈ মই এইটো কথা কোৱা নাই যে এজনী ছোৱালী যেতিয়া বিয়া হৈ যায় মানে কমিটমেণ্ট হৈ গ'ল তাৰপিছত, এইটো বিয়া হোৱাৰ ষ্টেপৰ কথা, হা কমিটমেণ্ট হৈ গ'ল যেতিয়া এটা এজনী ছোৱালী এখন ঘৰ এৰি থৈ আহে, মই আম নট টকিং এবাউট ডেট চেক্ৰিফাইচ। চেক্ৰিফাইচ কেন বি ইমোশ্যনেল, চেক্ৰিফাইচ কেন বি মেটেৰিয়েলিষ্টিক, চেক্ৰিফাইচ কেন বি ড্ৰিমছ, চেক্ৰিফাইচ কেন বি এ প্লেচ, চেক্ৰিফাইচ কেন বি এ হেবিট, চেক্ৰিফাইচ কেন বি এনিথিং, এনিথিং হুইচ ইউ লাভ, হুইচ ইউ আৰ ডুইং, এনিথিং, ইয়ৰ হোম মে বি, ইয়ৰ ফেমিলি মে বি, মে বি চেক্ৰিফাইচিং স্মোকিং, চেক্ৰিফাইচিং ড্ৰিংকিং, চেক্ৰিফাইচিং ডান্স, চেক্ৰিফাইচিং এক্টিং, হোৱাট এভাৰ। চ' চেক্ৰিফাইচটো এটা বহুত ডাঙৰ ষ্টেপ, বিকজ এটা ৰিলেশ্যনশ্বিপ মেইনটেইন কৰিবলৈ বহুতে বহুতখিনি চেক্ৰিফাইচ কৰে, বাট গিভিং আপ অন ইয়ৰ ড্ৰিমছ ইজ নট দ্য চেক্ৰিফাইচ। ড্ৰিমটো তোমালোকে কেতিয়াও চেক্ৰিফাইচ নকৰিবা। ইফ ইউ আৰ নট হেপ্পী উইথ ডেট পাৰ্চন আপ টিল কমিটমেণ্ট, এণ্ড হি তোমাক যদি কয় যে বা তাই তোমাক যদি কয় যে ইউ শ্বুড ইউ হেভ টু গিভ আপ ইয়াৰ ড্ৰিমছ, ইউ হেভ টু গিভ আপ ছিংগিং, ইউ হেভ টু গিভ আপ এক্টিং, আই ডোণ্ট থিংক চ' ডেট ইজ দ্য ৰাইট পাৰ্চন ফৰ ইউ। আৰু যদি সি বুজি পাইছে, যদি সি কোপ আপ কৰিছে তোমাৰ লগত যে অ'কে ইউ ন' চেক্ৰিফাইচ কৰাটো ইটছ ইটছ এ ভেৰি বিগ ডিল এণ্ড আই হেভ টু আণ্ডাৰষ্টেণ্ড এণ্ড মে বি আই হেভ টু চেক্ৰিফাইচ, মে বি তাই বা সি তোমাৰ কাৰণে চেক্ৰিফাইচ কৰিব লৈছে, ডেট ইজ দ্য আইডিয়েল পাৰ্চন, ডেট ইজ ইয়ৰ ড্ৰিম মেন, ডেট ইজ ইয়ৰ ড্ৰিম গাৰ্ল, আই এম টেলিং ইউ। অবভিয়াছলি আ গাৰ্ল হেজ টু চেক্ৰিফাইচ হাৰ হোম ফৰ ইউ, বাট ইফ এ গাৰ্ল ইজ চেক্ৰিফাইচিং বিকজ হি ইজ লিভিং আ হোম, ৰাইট, গাৰ্লৰ ড্ৰিমটো যদি তাই চেক্ৰিফাইচ কৰে দেন ইটছ কন বি ৰিয়েলি পেইনফুল ফৰ হাৰ, তে তাই অলৰেডি চেক্ৰিফাইচ কৰিছে। বাট ইয়েছ ইট ডাজেণ্ট মিন ডেট বয়জ শ্বুড নট চেক্ৰিফাইচ অন দেয়াৰ ড্ৰিম, মে বি চেক্ৰিফাইচ কৰিব পাৰে, ডেট ইজ তোমালোকৰ যিটো ইণ্টাৰনেল আণ্ডাৰষ্টেণ্ডিং, সেই ইণ্টাৰনেল আণ্ডাৰষ্টেণ্ডিঙৰ আণ্ডাৰত আহি যাব, ডেট ইউ ৰিয়েলি ৱান্ট টু চেক্ৰিফাইচ অৰ নট, অৰ maybe you have to go to some other place to you know cope up with your dreams, maybe tumalke ghore belagot thakibole jaba, tumalke family member belagok tumalke sacrifice koribo lagibo, hetu hobo pare. So sacrifice can be anything, so tumalke itu e hitu buja buji kori pelai sacrifice kora tu bahut really important hobo, aro sacrifice is my last stage and lastot mo itu kaun that giving up on your dreams is not sacrifice. They ড্ৰিমছক কেতিয়াও চেক্ৰিফাইচ নকৰিবা, ড্ৰিমছ ইজ দেয়াৰ, তাৰপিছত বেলেগ ৰিলেশ্যনশ্বিপ, লাভ অৰ হোৱাট এভাৰ। চ' আই ন' ভিডিঅ'টো বহুত দীঘল হৈ গ'ল, যদি ভিডিঅ'টো এতিয়ালৈকে চাইছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবা, খুৰা খুৰী পেহাপী মহামাৰী বৰ্তা বৰ্মা সকলোকে আই ডোণ্ট ন' তেওঁলোকে চাবনে নাই বা চাব লাগিব, চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবা, হেচটেগ ৰোড টু 1000 সাবস্ক্রাইবার্স। আই হোপ এই ভিডিওটো তোমালোকৰ চাই ভাল লাগিলে, এই ভিডিওটো তোমালোকৰ নলেজেবল হ'ল, তোমালোকে কিবা এটা আইডিয়া পালা এবাউট লাভ, আৰু এতিয়া যেতিয়া তোমালোকে নেক্সট বাৰ ইউ নো লাভ প্ৰেমত পৰিবলৈ যাবা, এটলিষ্ট ৰক্তিম দাৰ বা ৰক্তিম ভাইটিৰ বা ৰক্তিম পেটাৰ বা হোৱাট এভাৰ, এবাৰ হ'লেও মোৰ এই ভিডিঅ'টো চাবা, আৰু ভিডিঅ'টো চাই পেলাই এটলিষ্ট ইউ উইল ট্ৰাই টু ইউ নো কোপ আপ উইথ দিছ থিয়ৰী। চ' অ'কে চলো ইমানে আছিলে, আজি ভিডিঅ'টো বাহিৰত শ্বুট কৰা নাই কাৰণ বাহিৰত বহুত ৰ'দ বহুত গৰম, বাট মই প্ৰমিছ কৰিছিলোঁ যে আজি ভিডিঅ'টো দিম, চ' দিছ ইজ দ্য ভিডিঅ'। চলো বাই, পিচ এণ্ড জাষ্টিছ ফৰ সুশান্ত সিং ৰাজপুত।